বিমলে কিবা এটা কোৱাৰ আগতে মানুহজনে কৈ পেলাইছে, পাৰ্টিৰ কামত? এইটো প্ৰশ্নই বিমলৰ বাবে অলিখিত উত্তৰৰ কিছু অংশ অন্তত তাৰ আগত দাঙি ধৰিলে। সি মূৰটো দুপিয়াই মানুহজনৰ কথাখিনি শলাগি থলে। তাৰ কাষৰ খালী হৈ থকা চকীখনত ঠপকৈ বহি আপদমুক্ত হোৱাৰ দৰে লাগিল। বিমলৰ দুয়োকাষৰ কেইবাজনো মানুহে ইতিমধ্যে হয়তো বেছ কিছু সময় নিৰঞ্জনৰ অপেক্ষাত কাল অতিবাহিত কৰিছে। সিহঁতৰ চকুমুখত এনে প্ৰতীক্ষাৰ ঘৃণনীয় অৱসাদ ফুটি উঠিছে। আটাইৰে দৃষ্টি তাৰ ফালে আকৃষ্ট হৈছে আৰু এনে কৌতূহলী চাৱনিৰ মাজত পৰি বিমলৰ নিজকে চাৰ্কাছৰ জন্তুৰ দৰে ভাৱ হৈছে। সি মনে মনে শংকিত হৈ পৰিছে। এই সময়ত তাৰ পুৰণি কোনোবা চিনাকি মানুহ সোমাই আহিলে তাৰ নিজকে বচোৱা বৰ সমস্যাৰ কথা হৈ পৰিব পাৰে। খোল খাই যাব পাৰে তাৰ পলাতক আছামীৰ প্ৰকৃত চেহেৰা। বিমলে নিজকে মানসিকভাৱে সংযত কৰি ল'বৰ চেষ্টা কৰিলে। তাৰ চাৰিওপাশৰ পৰিৱেশ পৰিস্থিতিৰ সৈতে সংগতি স্থাপনৰ বাবে সি এনেবোৰ ভাৱ ধাৰণা এতিয়া আঁতৰাই পেলোৱা উচিত। অন্তত নিৰঞ্জনে তাক মৃত্যুমুখলৈ ঠেলি দিয়া ধৰণৰ কোনো কাৰ্যই সংঘটিত হ'বলৈ নিদিয়ে। কিন্তু বিমলৰ হৃদয়ত অন্য এক সংশয়ৰ ভ্ৰূণৰ উন্মেষ ঘটিছে আৰু সেয়া জ্যামিতিক বৃদ্ধি হাৰত ক্ৰমশঃ বাঢ়ি যাবলৈ ধৰিছে। বাৰে বাৰে সি অন্য চিন্তাৰ ধূম্ৰজালেৰে তাৰ মনটো সেই ভয়ৰ পৰা আঁতৰাই ৰাখিবৰ চেষ্টা কৰিও বিফল হৈ পৰিছে। পাকঘূৰণি খাই আকৌ যেন একেটা বিন্দুতে সি ৰৈ গৈছে। মনৰ মাজত পাগুলি আছে, নিৰঞ্জনে এইবোৰ কি কৰি পেলাইছে? নিৰঞ্জনে ক'ৰবাতে প্ৰচণ্ড ভুল কৰি পেলাইছে নেকি? সুদৃশ্য অট্টালিকা, সুৰক্ষিত চৌহদ, আভিজাত্যৰ চকু চাত মৰা বাহাদুৰীয়ে সৰ্বদিশত আনি দিছে এক শ্বাসৰুদ্ধকাৰী পৰিৱেশ। ইমানবোৰ অকল্পনীয় অঘটন কেনেদৰে ঘটি যাব পাৰে নিৰঞ্জনৰ জীৱনত ইমান শীঘ্ৰে? এজন পৰ্বত সদৃশ ধীৰ স্থিৰ আত্মবিশ্বাসী মানুহক কি প্ৰলোভনে এনেদৰে জোকাৰি পেলাব পাৰে? কিহৰ আকাংক্ষাত বা কিহৰ মোহত পথচ্যুত হ'ব পাৰে নিৰঞ্জন? এনেকি স্বৰ্ণময়ী মায়ামৃগ তেওঁৰ সন্মুখত অৱতীৰ্ণ হ'ল, যিয়ে মষিমূল কৰি পেলালে তেওঁৰ স্থিত প্ৰজ্ঞা, আপোচীন দৃঢ়তা, সংগ্ৰামী সত্তা। নিৰঞ্জনক লগ নোপোৱালৈকে, তেওঁৰ সৈতে হিয়া উজাৰি দিব পৰা আলাপত নিমগ্ন নোহোৱালৈকে এনেবোৰ প্ৰশ্নৰ উত্তৰ বিমলৰ বাবে আপোনা আপুনি আহিব নোৱাৰে। সি নিৰঞ্জনৰ সৈতে মুখামুখি হ'ব লাগিব, বাকযুদ্ধৰ সমুখ সমৰত নামি পৰিব লাগিব। নিৰঞ্জনৰ পৰা সি বিচাৰিব লাগে অলেখ প্ৰশ্নৰ উত্তৰ। সি নিৰঞ্জনক সিহঁতৰ এৰি অহা পথেদি লৈ যাব, পুনৰুদ্ধাৰ কৰিব সিহঁতৰ অতীত আৰু কৰি চাব ভৱিষ্যতৰ ফালে পুনৰ বীক্ষণ। বিমলে বুজি উঠিছে এইবোৰ এতিয়া মাথো নিৰৰ্থক বৌদ্ধিক চৰত, সময়ৰ উভতনি সোঁত নাই। সি ভালদৰে বুজি পায় কক্ষশ্ৰুত নিৰঞ্জনক সি কোনো শক্তিৰে আগৰ কক্ষপথত উপস্থাপন কৰাব নোৱাৰে। ই প্ৰকৃতিৰ নিয়মৰ বহিৰ্ভূত কথা। নিৰঞ্জনৰ ঘৰলৈ আহি থাকোঁতে তাৰ মনলৈ আহি পৰা নতুন উদ্যম উৎসাহৰ শক্তিখিনি হঠাৎ নাইকিয়া হৈ পৰাত বিমলৰ দেহ আৰু মনলৈ এক প্ৰচণ্ড অৱসাদৰ বোজা নামি আহিছে। তাৰ চকু দুটা যেন নিজে নিজে মুঠ খাই যাব ওলাইছে। সি মনৰ তীব্ৰ বাধা প্ৰয়োগ কৰিও যেন দেহটোৰ কোনোটো অংগকে বিফল হ'ব খোজাৰ প্ৰৱণতাৰ পৰা ৰক্ষা কৰিব পৰা নাই। বিমলৰ ভাৱ হৈছে সি যুদ্ধত হাৰি গৈছে। এই মুহূৰ্ততে সি এই পৰিৱেষ্টিত চৌহদৰ পৰা পলায়ন কৰা উচিত হ'ব। নিৰঞ্জনৰ সৈতে মুখামুখি হোৱাৰ সাহস তাৰ ক্ৰমাৎ নাইকিয়া হৈ আহিছে। বিমল থিয় হ'ল। কাষৰ দুই এজন মানুহে তাৰ ফালে চকু পোন্ধাই চাইছে। সি দুধুৰ মুধত পৰিলে নহ'ব। এই মুহূৰ্ততে সি এই ঠাইৰ পৰা আঁতৰি পলোৱা উচিত হ'ব। কোনো পধ্যেই সি নিৰঞ্জনক এতিয়া সাক্ষাৎ কৰিব নোৱাৰে, কাৰণ অৰ্থহীন বাকযুদ্ধত সময় অপব্যয় কৰাৰ বিলাসিতা এইখিনি সময়ত সমলঞ্চে তাৰ মনলৈ অহা নাই। কিন্তু সি যাব কলৈ? থিয় হোৱাৰ লগে লগে তাৰ মনলৈ যিটো ভাৱ তড়িৎ গতিৰে আহি পৰিল তাৰ অৰ্থ হ'ল যে সি ইয়াৰ পৰা ওলাই যোৱাৰ আগতে থিৰাং কৰি ল'ব লাগিব। সি কলৈ যাব? কাৰ ওচৰলৈ সি আশ্ৰয় বিচাৰি যাব? বিক্ষিপ্ত চিন্তাসমূহ সুসংহত ৰূপ দিয়াৰ ক্ষমতাৰে মস্তিষ্ক এতিয়া কাৰ্যক্ষম হৈ থকা বুলি তাৰ ভাৱ নহ'ল। সকলো ঘটনা যেন সি ভবাৰ দৰে বেলেগ ধৰণে তাৰ সন্মুখত ঘটিবলৈ লৈছে। সেইবোৰৰ ওপৰত তাৰ কোনো নিয়ন্ত্ৰণ নাই আৰু এনেদৰেই সি এতিয়া নিয়ন্ত্ৰণবিহীনভাৱে নিজকে এৰি দিব লাগিব। কোনোবা পূৰ্ব পৰিকল্পিত পথেদি সি আগবাঢ়িব, সি ভবামতে লক্ষ্যস্থললৈ সি অগ্ৰসৰ হ'ব পাৰিব। এইবোৰ কথা এতিয়া সি বাদ দি দিগভ্ৰষ্ট হৈ আগবাঢ়িব লাগিব। মাতিছে? বিমল থটমট খাই পৰিল। সন্মুখত আহি থিয় হোৱা মানুহজনে মাতিছে বুলি শব্দটো কেতিয়া ইমান জোৰকৈ উচ্চাৰণ কৰিলে সি ধৰিবই নোৱাৰিলে। সি য'ত থিয় হৈ আছিল তাতেই ৰৈ গ'ল। চকুৰ ঠাৰেৰে মানুহজনে বুজাই দিলে যে বিমলে এতিয়া তাক অনুসৰণ কৰা উচিত আৰু তাৰ পিছে পিছে আহিবৰ বাবেই যেন বিমললৈ এক আজ্ঞা আহি পৰিছে।
মন্ত্ৰমুগ্ধ মানুহৰ দৰে বিমলে মানুহজনৰ পিছত খোজকাঢ়িবলৈ ধৰিলে। বাৰান্দাৰ কাষেৰে ওপৰলৈ বগাই যোৱা চিৰিটোৰে সি নিৰ্বাক নিষ্পন্দে উঠিবলৈ ধৰিলে। সমুখৰ মানুহটোৰ খোজ কৰা ভংগী সিও গম নোপোৱাকৈ হয়তো নকল কৰি পেলাইছে। ছাৰ ভিতৰতে আছে। কথাখিনি কৈ মানুহজনে বন্ধ দুৱাৰখন লাহেকৈ ঠেলি খুলি দিলে আৰু বিমল যন্ত্ৰচালিত মানুহৰ দৰে সেই খোলা দুৱাৰৰে ভিতৰত সোমাই পৰিল। এনেকৈ এদিন জেলৰ ভিতৰৰ কোঠা এটাৰ দুৱাৰ খুলি তাক সোমোৱাই দিয়া হৈছিল। তাৰপিছত দীৰ্ঘকালৰ বাবে সেই কোঠাটোৱে তাৰ শ্বাস প্ৰশ্বাস জীৱন প্ৰণালীৰ কেন্দ্ৰবিন্দু হৈ পৰিছিল। বহা, লাইটৰ পোহৰে সমুজ্জ্বল হৈ থকা কোঠাটোৰ এমূৰৰ পৰা মাতটো ভাঙি আহিছে। কিমান চিনাকি শব্দ তৰংগ! বিমলৰ মনৰ পৰা ক্ষন্তেকৰ বাবে সন্দেহৰ ডাৱৰ আঁতৰি পলাইছে। সি সমুখৰ চকীখনত বহি পৰিল। নিৰঞ্জন আৰু বিমলৰ মাজত এতিয়া এখন বৃহদাকাৰ চৌখিন টেবুলৰ ব্যৱধান মাথো। কেলৈ আহিলা হঠাৎ? এনে এটা প্ৰশ্নৰ বাবে বিমলৰ কোনো উত্তৰ সাজু হৈ থকা নাছিল, বৰং সিহে আহিছে অজস্ৰ প্ৰশ্নলৈ, যাৰ উত্তৰ সি নিৰঞ্জনৰ পৰা বিচাৰিব লাগিব আৰু সেইবোৰ সমিধানৰ ওপৰতে নিৰ্ভৰ কৰিব তাৰ জীৱনৰ পিছৰ অধ্যায়ৰ কাৰ্যক্ৰমণিকা। বিমলে এনেকুৱা এটা দৃশ্যৰ কল্পনা কৰিছিল। গুৰু শিষ্যৰ পুনৰ মিলন হৈছে। আলিংগনত দুয়োজনৰে চকুলোৰে ধাৰ বৈ আহিছে। ভাবাবেগত কঁপি উঠিছে দুয়োৰে ওঠ। নিৰ্বাক হৈ দুয়োজনে চাই ৰৈছে। কত কথাৰ অবাধ্য স্ৰোতে জোকাৰি পেলাইছে। তাৰ সমস্ত চিত্ৰকল্পক চুৰমাৰ কৰি নিৰঞ্জনে মাত লগাইছে, তুমি আকৌ ওলাই আহিবা। কথাষাৰ ঠিক যেন অভাৱনীয় আছিল। বহুতো অভাৱনীয় কথাই ঘটি যায়। বিমলে এটা সুদীৰ্ঘ বাক্যৰ অংশ মাথোন নিৰঞ্জনৰ ফালে দলিয়াই দিলে নিৰলসভাৱে। সি ইতিমধ্যে তাৰ চৌদিশৰ পৰিস্থিতিৰ সৈতে এক মানসিক সমিলমিল অনাৰ প্ৰয়াসত সফল হৈ পৰিছে। বৰ সহজ হৈ পৰিছে গোটেই পৰিৱেশটোৱে। সি এনেদৰে অনুমান কৰি লৈছে যে তাৰ হেৰুৱাবলৈ এতিয়া আৰু একো বাকী নাই। সি মাথো ইয়াৰ সত্যতাখিনিক অকপতে স্বীকাৰ কৰি লোৱাহে কথা। টেবুলখনৰ সিপাৰে বহি থকা নিৰঞ্জনে নিৰ্বিকাৰভাৱে সমুখত বিশৃংখলভাৱে পৰি থকা কাগজ পত্ৰবোৰৰ মাজৰ পৰা কিবা এখন উঠাই লৈ তাত মনোনিৱেশ কৰাৰ ভংগীমাৰে ৰৈ গৈছে। কোনজনে আগতে কথা ক'ব? ঠিক এই ধৰণৰ দুমোজাত পৰি দুজন স্তব্ধ হৈ পৰিছে। বহুদিন তোমাৰ সৈতে সম্পৰ্ক সমূলি চিহ্নৰ দৰে হৈ পৰিছে। ইচ্ছা আছিল এবাৰ দুবাৰ তোমাক মাত খাৰ লগাই আহিম। বাহিৰৰ পৃথিৱীত নিতৌ বৰ তীব্ৰ গতিৰে ঘটিব লগা ঘটনাবোৰৰ সম্পৰ্কত দুই এষাৰ কথা শুনাম। অন্ততঃ তুমি কেতিয়াবা বন্ধ চৌহদৰ পৰা আঁতৰি আহিলে কথাবোৰ ঘটনাবোৰ বুজিবলৈ সুবিধা পাবা। সঘনাই পৰিৱৰ্তিত চিত্ৰপটৰ সম্পৰ্কত এক সম্যক ধাৰণা লৈ থবা, কিন্তু ভবামতে কামবোৰ নহ'ল। তোমাৰ বিৰুদ্ধে ঘোষিত মৃত্যুদণ্ডৰ আজ্ঞাই মোক পতিয়ন নিয়ালে যে তোমাৰ বাবে সকলো পথ ৰুদ্ধ হৈ পৰিছে। জীৱনৰ শেষ প্ৰহৰত তুমি উপনীত হৈছা। নিৰঞ্জনৰ কথাখিনি শেষ হ'বলৈ দিয়া নহ'ল। বিমলে অকস্মাত আগভেটি ধৰিলে। আৰু আপোনাক আচৰিত কৰি মই আহি লৌহ কপাত ফালি আপোনাৰ সমুখলৈ উলটি আহিছোঁ। মোৰ সমুখত এটাই স্বপ্ন আছিল, আধৰুৱা কামখিনি আগবঢ়াই নিয়া, যাৰ বাবে এদিন হাত মোৰ ৰাঙলী কৰিছিলোঁ। মানুহৰ তেজেৰে সেইজন নিৰঞ্জনক মই অকলশৰীয়া কৰি এৰি থৈ যাব বিচৰা নাছিলোঁ। ভাবিছিলোঁ মোৰ আগমনে আপোনাৰ দুবাহুত আনি দিব পৰিসীম শক্তি, অৱদমিত সংগ্ৰামী মানুহখিনিৰ মাজলৈ নমাই আনিব নতুন উদ্যম। কিন্তু সকলোখিনি আপুনি তছনছ কৰি পেলাইছে। আপোনাক ব্যক্তিগত লোভে অক্টোপাছৰ দৰে কাবু কৰি পেলাইছে। আপুনি পদাঘাত কৰিছে সেইসকল মানুহৰ আশা আকাংক্ষা, ত্যাগৰ বুৰঞ্জীক। আপুনি প্ৰতিক্ৰিয়াশীল, বুৰ্জোৱা পাৰ্টিৰ শীৰ্ষ নেতাৰ পদবীত বহি শাসনৰ শিহৰণকাৰী স্বাদ ল'বলৈ ধৰিছে আৰু পাহৰি পেলাইছে মুমুক্ষু মানুহৰ আৰ্তনাদ, তেওঁলোকৰ বুভুক্ষা। কি এক প্ৰহসন! উষ্ম আৰু উত্তেজনাত ফুপাই উঠা বিমলৰ অতৰ্কিতে মুখ বন্ধ হৈ পৰিল। সি কোনো নতুন কথাৰ অৱতাৰণা কৰাৰ আগতে নিজকে চম্ভালি ল'বৰ চেষ্টা কৰিলে। জীৱনত কোনোদিনেই ইমান নিয়ন্ত্ৰণবিহীনভাৱে সি কাৰো সৈতে বাকযুদ্ধত লিপ্ত হোৱা নাছিল। নিৰঞ্জনক এনেধৰণৰ কথা কোনোবা দিনা শুনাব বুলি মানসিকভাৱে তাৰ প্ৰস্তুতিও নাছিল। কল্পনাৰ অগোচৰে আটাইবোৰ ঘটি যাব লাগিছে। নিৰ্বিকাৰভাৱে নিৰঞ্জন তাৰ সন্মুখত বহি আছে। খং, ৰাগ, বিতৃষ্ণাৰ কোনো দৃশ্যমান ভাৱভংগী তাৰ মুখত ফুটি উঠা নাই। তাৰ প্ৰস্তৰ মূৰ্তিৰ নিৰ্জীৱৰূপে বিমলক মানসিকভাৱে আৰু কোঙা কৰি পেলাইছে। তুমি যিবোৰ কথাৰ অৱতাৰণা কৰিছা সেইবোৰ এতিয়া অতীত হ'ল, ইতিহাসৰ সমল মাথোন। ধৰা এনেকুৱা কথা মাথোন যে সাধাৰণ মানুহৰ স্বপ্নৰ বাস্তৱায়নৰ বাবে নিৰঞ্জন, বিমল, নিৰু, নাছিৰ আদিৰ দৰে অলেখ মানুহে এটা দল গঢ়ি তুলিছিল।
তেওঁলোকৰ পিছত খাটি খোৱা এজাক মানুহে কিবা নতুনৰ প্ৰত্যাশাত গাঁৱে ভূঁয়ে প্ৰান্তৰ চহৰে ৰণভেৰি বজাইছিল। ক'ৰবাত উত্তত এক ডজন দুই ডজন অত্যাচাৰী ৰক্ত পিপাসুক যাঠি কোৰেৰে হত্যা কৰিছিল। ভাবিছিল গংগা লুইটেৰি আগুৱাই আহিছে বিপ্লৱৰ ৰঙীন পতাকা। নিৰঞ্জনে চকুৰ পৰা দামী ফ্ৰেমৰ চশমাযোৰ আঁতৰাই লৈছে, ৰুমালেৰে মাংসখাৰ মুখখনৰ অদৃশ্য ঘামৰ টোপাল মচি লৈছে আৰু কৈ গৈছে, এদিন আটাই অনুভৱ কৰিলে যে বিপ্লৱৰ ৰোমান্তিকতাৰো ওৰ পৰিছে। এনেদৰে ক'তো একো পৰিৱৰ্তন নাহে। দুই চাৰিজনৰ নৃশংস হত্যাৰে সমাজ বদলি নাযায়। অতএব আটাই আঁতৰি পৰিছে সেই পথৰ পৰা যাক তুমি কাব্যিক ভাষাত ক'ব খুজিছা পদচ্যুত হৈছে, প্ৰতিক্ৰিয়াশীলৰ চক্ৰান্ত জয়ী হৈছে ইত্যাদি। বিমলে গম পাইছে যে নিৰঞ্জনে কথাখিনি শেষ কৰিছে। চকা লগা চকীখন অকণমান পিছলৈ ঠেলি দি নিৰঞ্জনে বৰ আয়াসত বহি পৰিছে। নিৰঞ্জনৰ ইমান দীঘলীয়া কথাৰ প্ৰত্যেকটো শব্দই যে বিমলক চুই গৈছে, তাৰ মনৰ ভিতৰত হেন্দোলনি তুলি গৈছে এনে নহয়। কাৰণ কথাৰ মাজে মাজে বিমলৰ মন অতীতৰ নাটকীয় আৱেশৰ সেই দিনবোৰলৈ উৰা মাৰি গৈছে। তাৰ মনলৈ বিজুলীৰ চমকেৰে আহি পৰিছে বিভিন্ন কথা, ঘটনা উপঘটনাৰ খণ্ডচিত্ৰৰ জিলিঙনি। মুহূৰ্তৰ বাবে সি বিচৰণ কৰি আহিছে সেইবোৰ দিনৰ কোনোবা এটা ক্ষণৰ অবিস্মৰণীয় অভিজ্ঞতা। সেমেকি উঠিছে বিমলৰ চকু, কেনেদৰে সময় নিষ্ঠুৰভাৱে সকলো থানবান কৰি পেলাইছে। তাৰ অনুপস্থিতিত এৰি থৈ গৈছে নিষ্প্ৰাণ ধ্বংসাৱশেষ। বিমলে অনুভৱ কৰিলে সিও হয়তো সময়ৰ এনে বিধ্বংসী আচুৰৰ বিৰুদ্ধে অকলে থিয় দি থাকিব নোৱাৰিলেহেঁতেন। জেলৰ অসহ্য স্পৰ্শা জীৱনৰ অভাৱনীয় অভিজ্ঞতাই তাক এই কাল ধুমুহাৰ পৰা ৰক্ষা কৰিছে, নহ'লে সিও কুকুহাৰ অনিয়ন্ত্ৰিত উৰণৰ দৰে উটি ভাহি ফুৰিলেহেঁতেন। উৰন্ত পক্ষীৰ অৱসাদ আঁতৰাই এদিন কোনোবা বৃক্ষৰ ডালত বিশ্ৰাম ল'লেহেঁতেন। সময়ে সকলো ৰোগৰ বিধান আনি দিয়ে, এই বৰ ডাঙৰ হিলিং ফেক্টৰ। তুমি এটা সময়ত বুজি পাবা মই ভাল কৰিছোঁ বেয়া কৰিছোঁ। এনেধৰণৰ কথাৰ ওপৰত কোনো আৱেগিক যুক্তিৰ জোৱাৰ আনিব বিচৰা নাই। বচ মই বুজি পালোঁ যি ৰাস্তাইদি আমি আগুৱাব খুজিছোঁ সেই ৰাস্তা হয়তো সঠিক পথ নহয়। নিৰঞ্জনে দীঘলকৈ উশালৈ কথাষাৰ আৰু দীঘলীয়া কৰিব বিচাৰিছে। বিমলে মাজতে মাত দিলে, আচল কথাত আপুনিও প্ৰলুব্ধ হৈছে। জীৱনৰ ব্যক্তিগত ইচ্ছা স্পৃহাক আগভাগ দি বাকী সময়খিনি সুখ স্বাচ্ছন্দ্যত কাল কটোৱাৰ মন কৰিছে, সিমানেই। আপুনি যি ধৰণৰ যুক্তিতৰ্কৰ অৱতাৰণা নকৰক কিয়, কথা একেটাই যে আজিলৈকে যিবোৰ নেতাৰ ভণ্ডামীয়ে মানুহৰ চিৰন্তন মুক্তিৰ সংগ্ৰামক বিকলাংগ কৰি গ'ল, সেইবোৰ ধুৰন্ধৰৰ শাৰীত আপুনি উপবিষ্ট হৈছে। তাৰ বাদে অন্য ধৰণৰ কথাৰ অৱতাৰণা কৰি আপোনাৰ এই পলায়নবাদক মই মহিমামণ্ডিত কৰাটো বিচৰা নাই। বিমলৰ খং আৰু আক্ষেপপূৰ্ণ কথাসমূহৰ পৰা নিৰঞ্জন বিশেষ ধৰণে প্ৰভাৱান্বিত হোৱা নাই। ধীৰ স্থিৰ ধৰণে নিজৰ চকীত হেলান দি তেওঁ চাই থাকিল যেন ক'তো একো হোৱা নাই। তেওঁৰ জীৱনৰ উদ্দেশ্য বা কাৰ্যপ্ৰণালীৰ বিৰুদ্ধে কোনেও আঙুলি টোৱাই তেওঁক হাঁহি এটাৰ পাত্ৰ কৰি তোলা নাই।